আকৌ এবাৰ মই বোলে আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল প্ৰজ্ঞালৈ। আজি আমি আপোনালোকৰ কাৰণে বৰ ইণ্টাৰেষ্টিং মোবাইল লৈ আহিছোঁ। সেইটো হৈছে OnePlus 9RT। এইটো ভাৰতবৰ্ষত 16 ডিচেম্বৰত লঞ্চ হ'ব গৈ আছে। এইটোৰ যিটো প্ৰাইচ ৰেঞ্জ OnePlusৰ পৰা দিয়া কৰিছে সেইটো আছে 38ৰ পৰা 45 মানৰ ভিতৰত। এই যিটো মোবাইল হয় OnePlusৰ আগৰ যিবিলাক মোবাইল আছিল তাতকৈ ইয়াত কি নতুন ফিচাৰ্ছ ইনক্লুড কৰিছে তাৰ বিষয়ে আজি আমি আপোনালোকৰ লগত কৈ আছোঁ। গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাই থাকক। এই OnePlus যিটো 9RT হয় আপোনালোকে ইয়াত বহুত মানে কিছুমান ডিসপ্লে ফালৰ পৰা নতুন ফিচাৰ্ছ ইনক্লুড কৰিব গৈছে বা ইয়াতে যিটো সেন্সৰ আছে কেমেৰা সেন্সৰ সেইবিলাক বহুত আপডেটেশন কৰিছে। গতিকে OnePlusৰ এইটো এটা আপকামিং ফোন হয় আমি আপোনালোকক কৈ আছোঁ। এই যিটো OnePlus 9RT হয় ইয়াতে আপোনালোকে দুটা ভেৰিয়েণ্ট পাব। বেছ ভেৰিয়েণ্ট যিটো হয় সেইটো আছে 8GB 128GB আৰু যিটো হায়াৰ ভেৰিয়েণ্ট আছে সেইটো আছে 12GB 256GB আৰু ইয়াৰে যিটো ডিসপ্লে ৰিফ্ৰেছ ৰেট হয় সেইটো আছে 120Hz ৰিফ্ৰেছ ৰেট। গতিকে আপোনালোকে ইয়াতে এটা স্মুথ এক্সপিৰিয়েঞ্চ পাব আৰু আগৰ OnePlusৰ যিবিলাক মোবাইল আছে তাতকৈ ইয়াতে বেছি ফিচাৰ্ছ ইনক্লুড কৰিছে। ডিসপ্লে ফালৰ পৰাও এটা AMOLED ডিসপ্লে পাব আৰু ইয়াতে ইন ডিসপ্লে ফিংগাৰপ্ৰিণ্ট আছে। যেহেতু ইন ডিসপ্লে ফিংগাৰপ্ৰিণ্ট আছে বা AMOLED ডিসপ্লে হয় গতিকে ইয়াতে আপোনালোকে বহুখিনি সুবিধা পাব বা গেমিঙৰ ক্ষেত্ৰত বা ভিডিঅ' ৱাটছৰ ক্ষেত্ৰত আপোনালোকে HDR কোৱালিটিত ভিডিঅ' চাব পাৰিব বা অন্য বস্তু ধৰি লওক ইয়াত চাব পাৰিব। ফিচাৰ্ছৰ ফালৰ পৰা যে চাওক এই মোবাইলটোত আপোনালোকে বহুখিনি ফিচাৰ্ছ পাব। যেনে ডিসপ্লে ফালৰ পৰা যে চাওক ইয়াত আছে 6.6 ইঞ্চিৰ স্ক্ৰীন ফুল HD AMOLED ডিসপ্লে হয়। তাৰ উপৰিও ইয়াতে যিটো বেটাৰী দিছে সেইটো হৈছে 4500 mAh বেটাৰী আৰু ইয়াৰে যিটো ৱেট আছে 198 গ্ৰাম ৱেট আছে ইয়াত। গতিকে আপোনালোকে সিমান এটা গধুৰো নাপায় মোবাইলটো। তাৰ উপৰিও বেটাৰী ফালৰ পৰা এটা ঠিক ঠাক লেভেলৰ বেটাৰী দিছে 4500 mAh বেটাৰী দি ধুনীয়াকৈ এদিন সম্পূৰ্ণৰূপে চলি যাব। যেহেতু ইয়াত প্ৰচেছৰ যিটো দিছে প্ৰচেছৰ আছে স্নেপড্ৰেগন 788 প্ৰচেছৰ। গতিকে আপোনালোকে এটা স্মুথ এক্সপিৰিয়েঞ্চ এই মোবাইলটোত পাব। তাৰ উপৰিও এই মোবাইলটো যেহেতু প্ৰচেছৰ এটা হাই কোৱালিটিৰ প্ৰচেছৰ 5 নেনোমিটাৰৰ চিপছ আছে। গতিকে আপোনালোকে ইয়াত গেমিঙৰ ক্ষেত্ৰত হওক বা অন্য কাম কৰাৰ ক্ষেত্ৰত বা নেটৱৰ্ক এবজৰ্বৰ ক্ষেত্ৰত বা আপোনালোকে বেটাৰী ড্ৰেইনৰ ক্ষেত্ৰত এটা ঠিক ঠাক লেভেলৰ পাব বা এটা যিটো ফ্লেগশ্বিপ লেভেলৰ যিবিলাক ফোন আছে সেনেকুৱা এটা এক্সপিৰিয়েঞ্চ এই মোবাইলটোত পাব। আমি এই মোবাইলটোত কেমেৰা ফালৰ পৰা যদি চাওঁ ইয়াত আছে 50 মেগাপিক্সেলৰ কেমেৰা 16 মেগাপিক্সেল আৰু 2 মেগাপিক্সেলৰ কেমেৰা আছে। তাৰ উপৰিও ইয়াতে ফ্ৰণ্ট কেমেৰা আছে 16 মেগাপিক্সেল। আপোনালোকে যিটো কেমেৰা কোৱালিটি হয় OnePlusৰ যিটো কেমেৰা কোৱালিটি সেইটো চবতছে ভাল হয় আৰু ইয়াত এটা বেটাৰ পিকচাৰ 4K ৰেজুলেশ্যনত ইয়াত শ্বুট কৰিব পাৰিব at 60 fps। গতিকে এইটো এটা ভাল ফিচাৰ্ছ আৰু কেমেৰা যিটো আছে Sony IMX আছে সেন্সৰ। তাৰ উপৰিও 766 এইটো এটা Sony IMXৰ সেন্সৰ লগাইছে। গতিকে আপোনালোকে এটা সুন্দৰ কোৱালিটিৰ পিকচাৰ পাব। এই যিটো মোবাইল OnePlus RT এইটোত আছে অক্সিজেন OSৰ এণ্ড্ৰইড ভাৰ্চন 12 আৰু ইয়াত অক্টা-কোৰ প্ৰচেছৰ আছে। তাৰ উপৰিও আপোনালোকে ইয়াত 120Hz ৰিফ্ৰেছ ৰেট পাব এডাপ্টিভ ৰিফ্ৰেছ ৰেট। গতিকে ইয়াত এটা আপোনালোকে টাচৰ ক্ষেত্ৰত কোনো প্ৰব্লেম নাপায় বা যেহেতু অক্সিজেন OS চবতছে বেষ্ট অক্সিজেন OS হয়। গতিকে এটা স্মুথ এক্সপিৰিয়েঞ্চ ইয়াত পাব। ইয়াত যদি চাৰ্জিঙৰ ফালৰ পৰা চাওঁ ইয়াত আছে 65 ৱাটৰ ফাষ্ট চাৰ্জাৰ আৰু বেটাৰী যিহেতু 4000 mAh বেটাৰী। গতিকে এইটো প্ৰায় আপোনালোকৰ হাফ এন আৱাৰৰ ভিতৰত এইটো ফুল চাৰ্জ হৈ উঠিব। এইটো ডুৱেল 5G হয়। গতিকে আপোনালোকে 4G 5G ইয়াতে সকলোবোৰ নেটৱৰ্কে ইউজ কৰিব পাৰিব। গতিকে এনেকুৱা যদি আৰু ভিডিঅ' পিছলৈ চাব বিচাৰে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক কৰি দিব। ভিডিঅ'টো শেষলৈ চোৱাৰ কাৰণে ধন্যবাদ। জয় আই অসম।